দুপৰীয়াৰ সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত না ভূত না চুৰ ঘটনা সাইকেল ফেক্টৰীলৈ পৰিণত হ'ল বিদ্যালয়খন এফালে শ্ৰেণীকোঠাত চলিছে পাঠদান আনফালে চলি আছে সাইকেল নিৰ্মাণৰ কাৰখানা মুখ্যমন্ত্ৰীৰ 2023-24 বৰ্ষৰ বিশেষ আচনিৰ অধীনত প্ৰায় 27খন সাইকেলৰ মজুত চলি হৈ পৰিছে কোনাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় যাৰ ফলত বিঘ্নিত হৈছে বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ একাংশ ঠিকাদাৰৰ ময়মতালিৰ বাবে পাঠদান চলি থকাৰ সময়তে এনেদৰে সাইকেল ফেক্টৰীলৈ পৰিণত হৈছে বিদ্যালয়খন শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ লগতে সাইকেল নিৰ্মাণত ব্যস্তসকলে বিদ্যালয়ৰ চৌহদত প্ৰস্ৰাৱ পায়খানা কৰি পৰিৱেশ দূষিত কৰাৰ অভিযোগ একাংশ ছাত্ৰ-ছাত্ৰীৰ ক্লাসৰুমত সবজি বনায় ক্লাসৰুমতো আমাৰ পঢ়া হেৰি হয় উঠা হয় তাতে পঢ়িব লাগে না ভাত চাত বনাই থাকে বহুত বেয়া গোন্ধ ওলায় তাৰপৰা যাব নোৱাৰে যতে ততে কাপোৰ চাপোৰ মেলি ৰাখি থৈ দিছে হা যতে মানে বাধাইছে মানে ইমান দমদম ওপৰৰ সাইকেলৰ মানে টিলা ওপৰত উঠাই ৰাখিছে সেইকাৰণে এইটো এটা প্ৰব্লেম আৰু এটা প্ৰব্লেম আছে তেওঁলোকে মানে যতে ততে মানে শৌচ প্ৰস্ৰাৱ কৰিছে তাৰপৰা মানে বেয়া দুৰ্গন্ধ আমাৰ ক্লাছত আহি প্ৰৱেশ কৰিছে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইটো আহ্বান কৰিব বিচাৰিম যে যেহেতু এটা স্কুল হয় ন এটা কাৰখানা বনাই কেনে একো হেৰি নাই ইয়া বেলেগ বেলেগ ফিল্ড আছে ফিল্ডবিলাকত কৰক ডাঙৰ ডাঙৰ জাগা আছে তাতে কৰক আমাৰ স্কুলত মানে কৰাত আমাৰ হেৰি লগা নালাগে আমাক চাইকেল নালাগে কিন্তু মানে এইটো পৰিৱেশটো আমাক ভাল লাগে আৰু এনেদৰে বিদ্যালয়ৰ শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাত এতিয়া সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ জোৰাবাটৰ পৰা মৌচুম বৈশ্য News 18 North East